যাব অসমৰ স্মার্ট আৰক্ষী আৰক্ষী ধৰি বান্ধি আনিব সুমি জাৰকি নিউজ 18 ৰ বাতৰি পিছতে তৎপৰ অসম আৰক্ষী হয় সুবুৰিয়া নেপালতে আত্মগোপন কৰি সতুৰ সুমিহতে ৰং চাইছে আৰক্ষী গুৱাহাটী এৰি চাৰি দিন পূৰ্বে নেপালত লুকাই থকা সুমি জাৰকিকে বাছি লৈছে নেপালৰ পোখৰা বহুলোকৰ টকা আত্মসাত কৰি বিলাসী জীৱন কটোৱা প্ৰবঞ্চক দম্পতীয়ে এতিয়া কটাইছে লাভ বিলাস হিমালয় পাত দেশত থাকি মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি সুমি জাৰকিকে ৰচনা কৰিছে পৰৱৰ্তী পৰিকল্পনা শিলিগুৰি হৈ কাকৰ ভিতৰে নেপালত প্ৰৱেশ কৰাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ সুমি জাৰকিকৰ সন্ধানত গুৱাহাটীৰ পৰা ৰাওনা হোৱা দলটোত থাকিব ধুবুৰী আৰক্ষী এক বিশেষ সূত্ৰৰ তথ্যমতে কলা ফৰ্চুনাৰ বাহনত উঠি নেপাললৈ গৈছিল সুমি বৰা আৰু তেওঁৰ স্বামী দুয়ো কাকৰ ভিতা গেটত এমাহ নেপালত থকাৰ বিনিময়ত প্ৰৱেশ দুৱাৰত দিছিল 7,000 টকা নেপালত সোমোৱা ক্ষণত সীমান্তৰ গেটৰ ইমিগ্ৰেশ্যন অফিচত পঞ্জীয়ন কৰিছিল বাহনৰ সবিশেষ ইফালে সুমি জাৰকিকৰ দৰে ৰেল শ্ৰাণী সুমিৰ ককায়েক ৰাজীৱ বৰা আৰু বয়েক জিংকি মিলিৰো সন্ধান নাই দিন বাগৰি এটা সপ্তাহেও গলি গ'ল আৰক্ষীয়ে ধৰিব নোৱাৰিলে চতুৰ চালাক সুমি পিছে এবাৰ বিদেশী আৰক্ষীৰ সহযোগত নেপাললৈ গৈ মষ্ট ৱান্টেড বুলি ঘোষণা কৰা সুমিহঁতক আৰক্ষীয়ে ধৰিব পাৰিবনে নে খালী হাতে ঘূৰি আহিবলগীয়া হ'ব অসম আৰক্ষী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নেপাললৈ যাব অসমৰ স্মাৰ্ট আৰক্ষী আৰক্ষীয়ে ধৰি বান্ধি আনিব সুমি জাৰকিক নিউজ 18 বাতৰিৰ পিছতে তৎপৰ অসম আৰক্ষী হয় সুবুৰিয়া নেপালতে আত্মগোপন কৰি চতুৰ সুমিহঁতে ৰং চাইছে আৰক্ষী গুৱাহাটী এৰি চাৰি দিন পূৰ্বে নেপালত লুকাই থকা সুমি জাৰকিকে বাছি লৈছে নেপালৰ পোখৰা বহুলোকৰ টকা আত্মসাত কৰি বিলাসী জীৱন কটোৱা প্ৰবঞ্চক দম্পতীয়ে এতিয়া কটাইছে লাভ বিলাস হিমালয় পাত দেশত থাকি মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি সুমি জাৰকিকে ৰচনা কৰিছে পৰৱৰ্তী পৰিকল্পনা শিলিগুৰি হৈ কাকৰ ভিতৰে নেপালত প্ৰৱেশ কৰাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ সুমি জাৰকিকৰ সন্ধানত গুৱাহাটীৰ পৰা ৰাওনা হোৱা দলটোত থাকিব ধুবুৰী আৰক্ষী এক বিশেষ সূত্ৰৰ তথ্যমতে কলা ফৰ্চুনাৰ বাহনত উঠি নেপাললৈ গৈছিল সুমি বৰা আৰু তেওঁৰ স্বামী দুয়ো কাকৰ ভিতা গেটত এমাহ নেপালত থকাৰ বিনিময়ত প্ৰৱেশ দুৱাৰত দিছিল 7,000 টকা নেপালত সোমোৱা ক্ষণত সীমান্তৰ গেটৰ ইমিগ্ৰেশ্যন অফিচত পঞ্জীয়ন কৰিছিল বাহনৰ সবিশেষ ইফালে সুমি জাৰকিকৰ দৰে ৰেল শ্ৰাণী সুমিৰ ককায়েক ৰাজীৱ বৰা আৰু বয়েক জিংকি মিলিৰো সন্ধান নাই দিন বাগৰি এটা সপ্তাহেও গলি গ'ল আৰক্ষীয়ে ধৰিব নোৱাৰিলে চতুৰ চালাক সুমি পিছে এবাৰ বিদেশী আৰক্ষীৰ সহযোগত নেপাললৈ গৈ মষ্ট ৱান্টেড বুলি ঘোষণা কৰা সুমিহঁতক আৰক্ষীয়ে ধৰিব পাৰিবনে নে খালী হাতে ঘূৰি আহিবলগীয়া হ'ব অসম আৰক্ষী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ